মত মত তো চাউল দিলে আহিব তো চাউল ধৰি আছে দি দে আকো আ আ বুলি ক আকো চাউল দে আকো অকমান বেছি বেছি কি অ পেলা গুটে কি আৰু দে এই পাঁচ ফলে দে পাঁচ ফলে দে আকো তো পাঁচ ফলে দে এফালে চা এফালে চাওঁ এফালে চাওঁ এফালে দে এফালে দে মোৰ ফালে দে এইফালে দে হাতত ধৰি থাকোঁ হাতলৈ আহিব এনেকৈ লৈ থাক এনেকৈ এনেকৈ লৈ থাক চাহোন এ শুন এ শুন এনেকৈ লৈ থাক এনেকৈ পেলাই নিদিবি হাতত ল ককা নিচিনাকে ধৰি থাক এফালে চা বহি দে বহি দে বহি দে বহি দে হাতত ধৰি বহি থাক হাতত খাব তই এফালে চা আকৌ মোৰ ফালে অঁ তেনেকৈ ৰখি থাক তোৰ হাতৰ পৰা খাব অলপ হৈছে দিয়া হয় এইফালে তেতিয়া আহিব চাগে আৰু আনি দিম ক আনিবা দেই সৰু সৰু আনিবা সৰু সৰুকৈ আনিবা